ছবি আঁকি ভালপোৱা পশ্চিম নলবাৰীৰ বিহামপুৰৰ প্ৰাঞ্জল চক্ৰৱৰ্তী আজি এগৰাকী সুনিপুণ টেটু আৰ্টিষ্ট। পূৰ্বে গুৱাহাটীত কৰ্মৰত প্ৰাঞ্জলে ঘৰলৈ উভতি নলবাৰীতে আৰম্ভ কৰিছিল এই বৃত্তি। ইতিমধ্যে তেওঁ বিভিন্ন ধৰণৰ টেটু আঁকি চৰ্চাও লাভ কৰিবলৈ সক্ষম হৈছে। চাৰি মিলিমিটাৰ দৈৰ্ঘৰ পদুম ফুলৰ টেটু অংকন কৰি যুৱকজনে ইণ্ডিয়া বুক অব ৰেকৰ্ডছতো সন্নিৱিষ্ট কৰিছে নিজৰ নাম। এবছৰ পূৰ্বে চাৰি মিলিমিটাৰ দৈৰ্ঘৰ পদুম ফুলৰ টেটু অংকনৰ ভিডিঅ' আৰু ফটো ইণ্ডিয়া বুক অব ৰেকৰ্ডছত জমা দিয়াৰ পিছত চলিত বৰ্ষত তেওঁ লাভ কৰিছে এই সন্মান। বৰ্তমান সময়ত টেটুৰ আছে যথেষ্ট জনপ্ৰিয়তা। পিতৃ মাতৃ আৰু প্ৰিয়জনৰ নামত টেটু অংকন কৰিবলৈ অধিক আগ্ৰহী নৱপ্ৰজন্ম। প্ৰাঞ্জল চক্ৰৱৰ্তীয়ে নিজৰ লগতে আন দুই যুৱককো দিছে কৰ্মসংস্থাপন। চৰকাৰী চাকৰিৰ পিছত নদৌৰি নিজে ভালপোৱা কৰ্মকেই জীৱনৰ বৃত্তি হিচাপে বাছি লৈছে প্ৰাঞ্জল চক্ৰৱৰ্তীয়ে। মই থাকো আপোনাৰ দুৰ্গা মন্দিৰৰ কাষত বালাবন গাঁও, আমাৰ গাঁও পৰে নলবাৰী ডিষ্ট্ৰিক্ট আছাম। মই 4 বছৰ আগৰ পৰা জড়িত হৈ আছো। মই আগতে আৰ্ট কৰিছিলোঁ, তাৰপিছত ভাবিলোঁ মডাৰ্ণ আৰ্ট হিচাপে টেটুটোও লৈ লওঁ মই একেলগে। মই আৰ্টো কৰোঁ, আগতেও এটা আপোনাৰ টেটু চাৰ্কলো ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলোঁ, লগ হৈ কিনে আপোনাৰ তাত টেটু এক্সক্লুচিভৰ সৈতে। তাৰপিছত নেক্সট টাইম মই ভাবিলোঁ ইণ্ডিভিজুৱেল এটা মই কৰিম বুলি, তাৰপিছত মই কৰিলোঁ ক্লাইণ্টৰ ওপৰত এটা 4 mmৰ টেটু, আপোনাৰ লটাছ মানে পদুম ফুলৰ এটা টেটু আঁকিছিলোঁ আৰু। মই এপ্লাই কৰিছিলোঁ 21 মানত, তাৰপিছত এতিয়া মোৰ চাৰ্টিফিকেট হেৰি কৰিলে, সিহঁতে ভেৰিফিকেশ্যন কৰিলে 26 এপ্ৰিলত। এতিয়া ইউথখিনি মানে ৰিলিজন টাইপ, মাদাৰ আৰু মা আৰু দেউতাৰ টাইপৰ হিচাপত কিছুমান মানুহে আপোনাৰ বনায়, মা স্মৃতি দেউতা স্মৃতিৰ ওপৰত বনায়, আৰু সিহঁতক মই যিমান পাৰোঁ বেজ দিব ট্ৰাই কৰোঁ আৰু মোৰ নিজৰ হিচাপত ডিজাইনবিলাক মই দিওঁ। কষ্টলি নহয়, সিহঁতে যিহেতু এটা স্মৃতিত বনায় কষ্টটো নহ'ব হয়। সিহঁতে মানে মই ডিজাইন দিওঁ, সেই হিচাপত সিহঁতে কণ্টেক্ট কৰে, সেই হিচাপত মোক মানে এই আৰু মই এটা বেষ্ট পাৰফৰ্মেঞ্চ দিব পাৰোঁ। মোৰ লগত আছে আৰু মোৰ হেল্প কৰে আৰু মৃদু বুলি। মই আৰু দুজনক এমপ্লয় দিব ট্ৰাই কৰি আছোঁ, সেইটোৱে মোৰ চেষ্টা যাতে আমাৰ কাপোৰ মানুহবিলাকো ভাল এটা হেৰি পায় আৰু।